কিমান দিন হৈ গ'ল এটা এরা সাইজটো জুলাইৰ তিন তাৰিখ এৰিছোঁ এপ্ৰিল মে জুলাই জুন জুলাই বহুত দিন হৈ গ'ল তাৰমানে জুলাইৰ তিনি কিমান আছে এৰা পিচ এক কেজি কিমান আছে এৰা এই সৰু সৰু ইমান ইমান বহুত আছে মাছ তেতিয়াহ'লে দেখোন কিমান হাজাৰ হ'ব ইয়াতে জুলাইৰ তিনি এৰিছোঁ হয় জুলাই আগষ্ট ছেপ্টেম্বৰ হয় তিনি মাহ হ'ব হয় হয় তিনি মাহত হিচাপতো ভাল ডাঙৰ হৈছে অঁ ইয়াতকৈ আৰু কি লাগে হয় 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 চাব লাগিছে কিমান হাজাৰ পিচমান হ'ব ইয়াতে কিমান হাজাৰ পিচ হ'ব ধৰক মই এক হাজাৰে ধৰক তেতিয়াহ'লে চল্লিছ হাজাৰ মাছ আছে বা কলা লাগি গৈছে জুলাই আগষ্ট দুই মাহ জুলাই তিনিৰ পৰা আগষ্ট তিনি এক মাহ হয় আৰু ছেপ্টেম্বৰ তিনি দুই মাহ এতিয়া কিমান হ'ব এক কেজিত চল্লিছটা এতিয়া চল্লিছটা ত্ৰিছটা হৈ যাব কেজি এতিয়া বিকিবলৈ আপুনি বহুত পইচা পাব